ধেমাজিত জিয়া ঢল আৰু গাই নদীৰ বানত ক্ষতিগ্ৰস্ত হৈছে শ লোক। গাই নদীৰ বানে চিচিবৰ গাঁও ৰাজচক্ৰৰ লগতে ধেমাজি ৰাজচক্ৰৰ বিস্তীৰ্ণ অঞ্চল জলমগ্ন কৰিছে। জিয়া ঢলৰ বানত দিহিৰি চাপৰি আৰু কেকুৰি চাপৰি অঞ্চলত আৱদ্ধ হৈ থকা লোকসকলক উদ্ধাৰ কৰি আশ্ৰয় শিবিৰলৈ অনাৰ ব্যৱস্থা কৰে NDRFৰ জোৱানে। শিশু মহিলাকে ধৰি আৱদ্ধ শতাধিক লোকক উদ্ধাৰ কৰে NDRFএ। দৃশ্য আমি আপোনালোককে দেখুৱাইছো। জিয়া ঢলৰ বানত এতিয়া আবদ্ধ হৈ পৰিছে শতাধিক লোক। ধেমাজিত জিয়া ঢল আৰু গাই নদীৰ বানত ক্ষতিগ্ৰস্ত হৈছে এতিয়া শ শ লোক। গাই নদীৰ বানে চিচিবৰ গাঁও ৰাজচক্ৰৰ লগতে ধেমাজি ৰাজচক্ৰৰ বিস্তীৰ্ণ অঞ্চল জলমগ্ন কৰিছে আৰু এই লোকসকলক উদ্ধাৰ কৰিছে NDRFৰ জোৱানসকলে। এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। আবদ্ধ হৈ থকা লোকসকলক উদ্ধাৰ কৰি আশ্ৰয় শিবিৰলৈ অনাৰ ব্যৱস্থা কৰিছে NDRFৰ জোৱানে। ইপিনে এখন দলঙৰ বাবে জুনাইৰ 15খনৰো অধিক গাঁৱৰ ৰাইজৰ দুৰ্ভোগ। দলঙৰ অভাৱত টুলুঙা নাৱেৰে পাৰ হ'ব লাগে খৰস্ৰোতা নৈ। বাৰিষাৰ সময়ত বিপদজনকভাৱে টুলুঙা নাৱেৰে সিপাৰি পাৰ হয় বৃহত্তৰ অঞ্চলটোৰ কেইবা সহস্ৰাধিক লোক। কাণসাৰ নাই জনপ্ৰতিনিধিৰ। দলং নিৰ্মাণৰ কাম আৰম্ভ হ'লেই কিন্তু আজিলৈকেহে কাম সম্পূৰ্ণ নহ'ল। মই নাও চলোৱা মানুহ হয়, মই নাও চলাই আছোঁ বৰ্তমান। মোৰ প্ৰাইভেট নাও হয়, এখন মোৰ নিজৰ হয়। এতিয়া মানুহ পাৰ হ'বলৈ কাৰণে মুস্কিল আছে, সেইটো কাৰণে মই নাওখন চলাই আছোঁ। এতিয়া পাৰ পেচন মুঠতে 10 টকাকৈ লওঁ, কোনোবাই 5 টকাকৈ দিয়ে। এই মুঠতে এনেকৈ পাৰ কৰি আছোঁ। মানুহ আকৌ চলিব লাগিব, সেইটো কাৰণে মই আকৌ ভাবি শুনি কিনে মই সকলো কামতো কৰি আছোঁ। কিন্তু চৰকাৰে সুবিধা এটা কিবা এটা কৰি এটা দিব লাগে।